Kokrajharaw BTC-ni gahai khungiri Pramod Boro'a onlaini nelson bitanki bekhewnaijon logose undai gotosaphornu khusti adar dowdong. Kokrajhar sohorni sona farse gourang disa barnanai Horeimarow thanai IT parkaw Kokrajhar jilla khungthaini banjainayaw logose subung onsai bipan solongthai bipan aro ASRLM BTR aro Borderland Muluk Sulansari Mushroom Bipani Murojan Kumfung Nai Munchi Habapari Gazerjang Online Nelson Bitanchi Bekewe Be Habapari Owner BTC Hagra Bipani Mafung Sadrama Ranjit Boxmatari Subung Onsai Bipani Mafung Sadrama Gautam Das Borderland Muluk Sulansalini Vice Chancellor Professor Laisram Ladu Singh Aru Kokrajhar Municipal Board Ni Mastigiri Pratibha Brahmo Legacy, Kokrajhar Jillani, Subung Onsai Bipani, Bibangiri Ara, Maufariafra, Bahagalaya Kaurangirini Segao, Bichiani Gahai Kungiri, Pramod Boro'a Bungadi, Undai Kotosa Perko, Rekachi Hanai Ara, Pushti Adar Zahanaya, Boyniba Maunago Biban Ara, Borderland Chilung Salini, Biotechnology Bipani Banjaneo, Maikunabad Maunani, Sangranchi Labanaya, Zubut Baknata Huna, Rekapurmaye. Yet Zitu malnutrition, I say. কুপোষণ এটো দূর করার কারণে এটা পদক্ষেপ লওয়া হয়েছে আমার পোষণ অভিযান এন্টায়ার কান্ট্রি এটো চলি আছে আর এটো এফেক্টিভলি করার কারণে কোকরাজারর এটা ইনিশিয়েটিভ লওয়া হয়েছে এটো কোকরাজার ডিস্ট্রিক্টত মই ইয়ার কারণে আমার বিশেষ কই ডেপুটি কমিশনার ইয়ার লগতে সোশ্যাল ওয়েলফেয়ার আর এডুকেশন ডিপার্টমেন্টক মই ধন্যবাদ জানাইছো কোকরাজারত যিখিনি রেকর্ডেড যেটো আমি মেল নিউট্রিশন ডাটা পোয়া গৈছে ইয়াত 648 জন মেল নিউট্রিশনৰ মানে নাম্বার পোয়া গৈছে আৰু হিখিনি নাইকিয়া কৰাৰ কাৰণে হিখিনি ইমপ্ৰুভ কৰাৰ কাৰণে ইয়াত কিছুমান আজি প্ৰগ্ৰাম লঞ্চ কৰিছে আৰু বিশেষভাৱে হেই 648 যিখিনি কিখু পোয়া গৈছে হেই সকলক কেয়ার কৰাৰ কাৰণে জুটা তিনিটা মানে প্ৰগ্ৰাম আজি ইয়াত ষ্টাৰ্ট কৰিছে আৰু ইয়াৰ ভিতৰত সকলোকে ভাল পদক্ষেপটো হৈছে যে হেই কিখু সকলক কোনোবা নহয় কোনোবা ব্যক্তিয়ে এডপ কৰিব লাগিব যেতিয়া লাগে তেখেত সকলৰ ষ্টেটাসটো ইমপ্ৰুভ নহয় তেতিয়া লাগে কোনোবা নহয় কোনোবা ব্যক্তিয়ে ইমপ্ৰুভ কৰিব এডপ কৰিব লাগিব আৰু মকো এজন দায়িত্ব আমাৰ ডিষ্ট্ৰিক্টৰ পৰা দিয়া হৈছে কোকৰাজাৰৰ ময়ো দায়িত্ব লৈছো হেই কিখুজন যেতিয়া লাগে মানে নৰমেল হৈ নাহে বা তেখেতৰ নৰমেল অৱস্থা লৈকে তেখেতক আনিব নোৱাৰে মই হেই পৰিয়ালৰ লগত জড়িত হৈ থাকিম আৰু কণ্টিনিউলি হেই পৰিয়ালক মই বা হেই শিশুক মই চেক কৰি থাকিম বাকী কেইজনকো আমাৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ বিষয়াসকলক দায়িত্ব দিয়া হৈছে মই তেখেতসকলক সেই শিশুসকলক যত্ন ল'ব বুলি মই আশা কৰিছোঁ ইয়াৰ বাহিৰে কিছুমান ইনোভেটিভ ইনিচিয়েটিভ কোকৰাজাৰত আৰম্ভ হৈছে আজি মাছৰুমৰ যিখিনি প্ৰডাক্ট আছে সেই প্ৰডাক্টবিলাক মানে মেল নিউট্ৰিশ্যনৰ কাৰণে শিশুসকলক যিটো মান্থলি ডিষ্ট্ৰিবিউট কৰাৰ কাৰণে কিছুমান পদক্ষেপ লোৱা হৈছে কিছুমানক বিস্কুট কিছুমানত চাওমিন ইয়াত আৰু আছে চুপ আছে বিভিন্ন প্ৰডাক্ট মাছৰুমৰ প্ৰডাক্টবিলাকক কাৰণ কোকৰাজাৰ ডিষ্ট্ৰিক্টটো ওৱান ডিষ্ট্ৰিক্ট ওৱান প্ৰডাক্ট যিটো আছে ইয়াত আমাৰ মাছৰুমটো কোকৰাজাৰ ডিষ্ট্ৰিক্টত পৰিছে আৰু যোৱা তিনি মাহৰ পৰা কোকৰাজাৰৰ যিটো বৰ্ডলেণ্ড ইউনিভাৰ্চিটি বায়'টেকনলজি ডিপাৰ্টমেণ্ট প্ৰফেচাৰ সন্দীপ দাসৰ ইনিচিয়েটিভত কোকৰাজাৰ চিৰাং বাক্সা সকলো ডিষ্ট্ৰিক্টত প্ৰায় হাজাৰজনক মানে মাছৰুম প্ৰডাকশ্যনৰ কাৰণে এৱাৰনেছ দিয়া হৈছে আৰু অলৰেডি কোকৰাজাৰত বহুত মাছৰুম প্ৰডাকশ্যন ইতিমধ্যে হৈ আছে সেইখিনি প্ৰচেছিং কৰি ইয়াৰে শিশুসকলক বা ইয়াৰে ৰাইজক কেনেকৈ মানে দিব পৰা যায় ইয়াত ইকনমিক ছাইডো আছে আৰু নিউট্ৰিশ্যন ছাইডো আছে এই দুইটাকো মানে টাৰ্গেট লৈ পেলাই কাম কৰা হৈছে আৰু ডাঙৰ এটা ইনিচিয়েটিভ কোকৰাজাৰত আৰম্ভ হৈছে খেলো ইণ্ডিয়াৰ লগত আজি ছেল্ফ হেল্প গ্ৰুপবিলাকৰ লগত জড়িত কৰা হেল্থ এৱাৰনেছটো ইম্প্ৰুভ কৰাৰ কাৰণে মানে কিছুমান পদক্ষেপ লোৱা হৈছে আৰু সেই গোটেই পদক্ষেপটো অহা এক বছৰত কণ্টিনিউলি কামটো চিনচিয়াৰলি কৰাৰ কাৰণে যিহেতু দায়িত্ব লোৱা হৈছে মই ভাবিছোঁ 2022ৰ শেষৰ ফালে আমাৰ এই প্ৰব্লেমখিনি মেল নিউট্ৰিশ্যন প্ৰব্লেমৰ যিটো ইণ্ডেক্স আছে এইটো সম্পূৰ্ণ পৰিৱৰ্তন হৈ যাব আপোনাৰ সন্তান জিএনএম বা এএনএম নাৰ্ছিং পাঠ্যক্ৰমৰ বাবে আগ্ৰহী নেকি দৰিদ্ৰ সীমাৰেখা তলৰ মেধাৱী ছাত্ৰীসকলৰ বাবে সুখবৰ আনিছে কোকৰাজহৰ চেম কলেজ অফ নাৰ্ছিঙে দুই আৰু তিনি বছৰীয়া নাৰ্ছিং পাঠ্যক্ৰমৰ বাবে আগবঢ়াইছে 50% ৰেহাই এই সুবিধা লাভ কৰিবলৈ শীঘ্ৰে যোগাযোগ কৰক 9854550697 আৰু 9854300175 নম্বৰত যোগাযোগৰ অন্তিম তাৰিখ 5 মাৰ্চ 2022